গুড মৰ্ণিং। আৰু আজি আমি আকৌ বনভোজ খাব গৈ আছোঁ নতুন বছৰৰ। চ' আজি আমি শিঙৰি গৈ আছোঁ ফুল ফেমিলি লৈ পিনে। চ' আমাৰ গাড়ী আহি গৈছে, ৰ'ব, গাড়ী আহি গৈছে আৰু এয়া পেহীহঁতো আহি গৈছে আৰু এয়া চব ৰেডি হৈ গৈছোঁ আৰু আমি। ফাৰ্ষ্ট আমি গণেশ মন্দিৰত সোমাইছো, এয়া চাকি তাকি জ্বলাইছো আৰু পিকনিকত। এই আমাৰ বাচ্চা টিম আৰু ডাঙৰবিলাকে পূজা কৰি আছে। চ' আমাৰ লোকেশ্যন আজি চিংৰি। চ' দেখাই আছোঁ আমাৰ আয়োজন হ'ব অলপ পিছত, পূজা চূজা কৰা হৈ গ'ল। আন্দা বহি গ'ল ব্ৰেড আৰু বাটাৰ। অ ডিমটো দেখাই দিয়া, ডিমটো দেখাই দিয়া। মাংসৰ মছলা আহি গ'ল। মাংস পৰা বনাইছো দেই, এইটো দেখাই আছো খাউৰিটো। আজি আমাৰ বাইদেউয়ে কাম কৰিছে, এনে হলে কাম চাম নকৰে, এনে কাম চাম নকৰে। আজি মানে অলপ দেখাইছে আৰু কৰি কৰি। এইটো মাছ, এইটো মাংস, মই টেষ্ট কৰিম এতিয়া। মাংস টেষ্ট টেষ্টি, ইজনীয়ে মাংস টেষ্ট কৰিছে, কৰি পিনে এয়া মুখত গোটেইটো ভৰাই দিলে মানে। এতিয়া গৰমত এতিয়া চুবাইছে চা, দুনো পুৰা মাংস খাই আছে একদম এয়া চাওক। মাৰিছ দেখোন,
শান্তি মনি সুন্দর সুন্দর নাই দেখে জানি শান্তি মনি লাগে মন তু মনি কোন পিস খাই খুঁজি ললে হল ভন্টি বেগ লাগে দুই তিন পিস ভন্টি বেগ প্রথম দিল যা আজি আমি পুরা শিঙরির পিকনিক খালো, বহুত ভাল লাগিলে, ফুল ফ্যামিলি আহিছিলো। তো ভিডিওটো কেনেকুৱা লাগিছে চাব আৰু লাইক কৰিব, নতুন সকলে সাবস্ক্রাইব কৰি দিব আৰু ফুল এনজয় কৰিলো আজি যিখিনি পাৰো দেখাইছো আৰু তো বহুত ভাল লাগিলে আৰু নতুন বছৰ আপোনালোকৰ শুভেচ্ছা থাকিলে। সব আমাৰ বনি ফেমিলি কি কৰে হাত হাতটো দাগ অলপ